আমি আজি গহপুৰত প্ৰস্তাৱিত কনকলতা বিশ্ববিদ্যালয়ৰ যিটো প্ৰথম পৰিকল্পনা, সেই পৰিকল্পনাটো আমি চাহ বাগিচাৰ আচ্ছা আশা বা ACMS সকলোৰে লগত আমি কথা পাতিলোঁ। গড়কাপ্তানী বিভাগে মাষ্টাৰ প্লেনটো আমাৰ MP MLA সকলক দেখুৱালে। অহা মাহত ইয়াক আমি আৰু অলপ পৰিষ্কাৰ কৰিম আৰু গুৱাহাটীত আমি একেলগে বৈঠকত বহিম, কাৰণ বাগানৰ শ্ৰমিকসকলে মাটিটো আনন্দ সহকাৰে দিলেহে আমি কামটোত আগবাঢ়িব পাৰিম। তাৰ আলোচনাৰ প্ৰক্ৰিয়া এটা বৰ্তমান চলি আছে। ৰাস্তাও 4-lane যুক্ত নালাগে, 2-lane যুক্ত হ'লেই হ'ব, এইটো ইউনিভাৰ্চিটিৰ ভিতৰৰ ৰাস্তাহে। গহপুৰৰ পৰা লখিমপুৰলৈ ৰাস্তাৰ 15 কিলোমিটাৰ অলৰেডি 55 কিলোমিটাৰ অলৰেডি টেণ্ডাৰ হৈছে, 2 দিনতে কাম আৰম্ভ হ'ব। অলপ বৰষুণটো কমিব দিয়ক, গোটেই ৰাস্তাখিনি ভাল হ'ব। অস্থায়ী স্বাস্থ্যকৰ্মীৰ সমস্যাটো হস্পিটেলত, এইটো ৰাজ্য চৰকাৰৰ লগত কোনো তালিকাও নাই, কাৰণ হস্পিটেলে আজি দিয়ে, কালি উলিয়াই দিয়ে, পৰহি আকৌ ৰাখে, সেইখিনি হস্পিটেলে পৰিচালনা কৰে। শিকাভিত্তিক শিক্ষকসকলৰ কথা আমি আলোচনা কৰি আছোঁ পাৰ্মানেণ্ট কৰাৰ কাৰণে। এইটো ভাৰত চৰকাৰে সুপ্ৰিম কোৰ্টত এপিল কৰিছে আৰু ভাৰত চৰকাৰে আমাক এই ক্ষেত্ৰত সিদ্ধান্ত ল'ব মানা কৰিছে, কাৰণ ভাৰত চৰকাৰে উচ্চতম ন্যায়ালয়ত এই গোটেই বস্তুটোক লৈ আবেদন কৰিছে। আমি আজি গহপুৰত প্ৰস্তাৱিত কনকলতা বিশ্ববিদ্যালয়ৰ যিটো প্ৰথম পৰিকল্পনা, সেই পৰিকল্পনাটো আমি চাহ বাগিচাৰ আচ্ছা আশা বা ACMS সকলোৰে লগত আমি কথা পাতিলোঁ। গড়কাপ্তানী বিভাগে মাষ্টাৰ প্লেনটো আমাৰ MP MLA সকলক দেখুৱালে। অহা মাহত ইয়াক আমি আৰু অলপ পৰিষ্কাৰ কৰিম আৰু গুৱাহাটীত আমি একেলগে বৈঠকত বহিম, কাৰণ বাগানৰ শ্ৰমিকসকলে মাটিটো আনন্দ সহকাৰে দিলেহে আমি কামটোত আগবাঢ়িব পাৰিম। তাৰ আলোচনাৰ প্ৰক্ৰিয়া এটা বৰ্তমান চলি আছে। ৰাস্তাও 4-lane যুক্ত নালাগে, 2-lane যুক্ত হ'লেই হ'ব, এইটো ইউনিভাৰ্চিটিৰ ভিতৰৰ ৰাস্তাহে। গহপুৰৰ পৰা লখিমপুৰলৈ ৰাস্তাৰ 15 কিলোমিটাৰ অলৰেডি 55 কিলোমিটাৰ অলৰেডি টেণ্ডাৰ হৈছে, 2 দিনতে কাম আৰম্ভ হ'ব। অলপ বৰষুণটো কমিব দিয়ক, গোটেই ৰাস্তাখিনি ভাল হ'ব। অস্থায়ী স্বাস্থ্যকৰ্মীৰ সমস্যাটো হস্পিটেলত, এইটো ৰাজ্য চৰকাৰৰ লগত কোনো তালিকাও নাই, কাৰণ হস্পিটেলে আজি দিয়ে, কালি উলিয়াই দিয়ে, পৰহি আকৌ ৰাখে, সেইখিনি হস্পিটেলে পৰিচালনা কৰে। শিকাভিত্তিক শিক্ষকসকলৰ কথা আমি আলোচনা কৰি আছোঁ পাৰ্মানেণ্ট কৰাৰ কাৰণে। এইটো ভাৰত চৰকাৰে সুপ্ৰিম কোৰ্টত এপিল কৰিছে আৰু ভাৰত চৰকাৰে আমাক এই ক্ষেত্ৰত সিদ্ধান্ত ল'ব মানা কৰিছে, কাৰণ ভাৰত চৰকাৰে উচ্চতম ন্যায়ালয়ত এই গোটেই বস্তুটোক লৈ আবেদন কৰিছে।